নমস্কাৰ, মোৰ নাম হিৰকজ্যোতি পাঠক আৰু আজি এটা নতুন ভিডিঅ' লৈ পেলাই চেনেলটোলৈ আকৌ এবাৰ আহিছোঁ। চ' আজিৰ ভিডিঅ'টো যোনটো টপিকটো হয় সেইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক বুলি মই ভাবোঁ। কিহৰ কাৰণে? কাৰণ এই বস্তুটো মানে চবেই ফেচ কৰে। চ' আজিৰ টপিকটো হ'ল যে হাউ টু অভাৰকাম ফিয়াৰ ইন ষ্ট্ৰীট ফটোগ্ৰাফী। চ' এই টপিকটো বহুত ইম্পৰ্টেণ্ট মই এইটো কাৰণে বুলি ভাবোঁ, কাৰণ যিমান ষ্ট্ৰীট ফটোগ্ৰাফাৰ আছে চবে যেতিয়াই ষ্টাৰ্ট কৰে এই প্ৰব্লেমটো সিহঁতি ফেচ কৰে এবাৰ হ'লেও লাইফত। আৰু বহুত ল'ৰা ছোৱালীয়ে মোক সোধে বা মোক মেছেজ কৰে বা সোধে যে তেওঁলোকে যে দাদা আমাৰ ষ্ট্ৰীট ফটোগ্ৰাফী কৰিব মন আছে, কিন্তু আমি কেনেকৈ ষ্টাৰ্ট কৰোঁ, কাৰণ আমাৰ ভয় লাগে যে। আৰু সেই ভয়টো কি হৈছে? সেই ভয়টো হৈছে যে কোনোবাই আমাক চাই থাকিব নেকি, বা কোনোবাই আমাক কিবা ক'ব নেকি, বা গালি পাৰিব নেকি, বা মাৰিব নেকি। চ' এই ভয়টো মানে চবৰ এটা থাকেই, মানে মাইণ্ডত মানে এটা থাকে। একচুৱেলি এই ভয়টো মানে ভয় নহয়, একচুৱেলি এইটো আমাৰ মনৰ ধাৰণা বুলি কয়। চ' যিহেতু আমাৰ এইটো মনৰ ধাৰণা, চ' আমি বহুত কথা ভাবি থাকোঁ আৰু সেইটো কাৰণে আমাৰ শ্বুট কৰোঁতে বহুত অসুবিধা হয়। চ' সেই প্ৰব্লেমখিনিৰ কেনেকৈ ডিল কৰিব লাগে, চ' তাৰ বিষয়ে মই কেইটামান আজি টিপছ শ্বেয়াৰ কৰিম। কিন্তু এই টিপছকেইটা শ্বেয়াৰ কৰিম মই, যিহেতু টিপছ শ্বেয়াৰ কৰিম, চ' আপোনালোকে এই টিপছকেইটা যেতিয়া মনত ৰাখি পেলাই নেক্সট শ্বুট কৰিব যাব, সেইকেইটা আপোনাৰ বহুত হেল্প হ'ব। কিন্তু কথা হ'ল যে সেই টিপছকেইটা দি একো নহয়। মেইন কথাটো হ'ল যে আপোনালোকে কৰিব লাগিব, অন ফিল্ড নাহিব লাগিব আৰু বেছিতছে বেছি শ্বুট কৰিব লাগিব। তেতিয়াহে আপোনাৰ এই টিপছকেইটাই আপোনালোকক হেল্প কৰিব। চ' আজিৰ টিপছকেইটালৈ যোৱাৰ আগত মই এটা নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব বিচাৰিছোঁ আপোনালোকৰ লগত, যোনটো মই ভাবোঁ মোক বহুত হেল্প কৰিছিলে যেতিয়া মই নিজৰ ষ্ট্ৰীট ফটোগ্ৰাফী ষ্টাৰ্ট কৰিছিলোঁ। চ' এতিয়া মোৰ কথা হ'ল যে মই ষ্ট্ৰীট ফটোগ্ৰাফী ষ্টাৰ্ট কৰিছিলোঁ এৰাউণ্ড দ্য ইয়েৰ 2018। কিন্তু যেতিয়া মই ষ্টাৰ্ট কৰিছিলোঁ ষ্ট্ৰীট ফটোগ্ৰাফী, তেতিয়া মোৰো এটা ভয় আছিলে যে মই কেনেকৈ মানে ৰাস্তাত যাম, কেনেকৈ মানুহৰ ওচৰত যাম, কেনেকৈ শ্বুট কৰিম। চ' সেই ভয়টোৰ কাৰণে মই কি কৰিছিলোঁ, মই কেমেৰা দি খুব কমেই শ্বুট কৰিছিলোঁ আৰু মই মোবাইল দি বেছিকৈ শ্বুট কৰিছিলোঁ। বাট ষ্টিল মই বহুত দূৰৰ পৰা শ্বুট কৰিছিলোঁ, মানে যে বহুত দূৰৰ পৰা, যাতে মানুহে মোক কিবা নকয়, বা মোৰ ভয় লাগিছিল যে মানুহে মোক কিবা কৈ দিব নেকি, বা কিবা এনেকুৱা হ'ব নেকি। চ' মই মোবাইল দি ষ্টাৰ্ট কৰিছোঁ। তেতিয়া মই ভাবিলোঁ যে মই এটা কাম কৰোঁ, যে মই বাৰাণসী যাওঁ আৰু মই বাৰাণসী যাই পেলাই মই তাতে ষ্ট্ৰীট ফটোগ্ৰাফী কৰোঁ। বাৰাণসী এইটো কাৰণে মই ভাবিছিলোঁ কাৰণ বাৰাণসী এটা বহুত পপুলাৰ জেগা হয়, ষ্ট্ৰীট ফটোগ্ৰাফীৰ কাৰণে বহুত ফেমাছ হয় বাৰাণসী। আৰু তাৰ বহুত ফটোগ্ৰাফাৰ আছে, তাত আগৰ পৰা ফটো তুলি আহিছে, তাত বহুতে বুকছ বনাইছে, ফটো বুকছ। চ' মই ভাবিলোঁ যে মই বাৰাণসী যাওঁ। চ' ঠিক আছে, মই বাৰাণসী গুচি গ'লোঁ। মই বাৰাণসী যোৱাৰ পিছত কি হ'ল, তাত যেতিয়া মই গৈ পেলাই মই ফটো মানে ৱাকত ওলালোঁ, মই ফটো ৱাকত ওলোৱাৰ পিছত কি হ'ল, মোৰ তাতো ছেইম প্ৰব্লেমটো ষ্টাৰ্ট হ'ল। মই তাতো ওচৰত যাব পৰা নাই মানুহৰ পৰা, মই কেমেৰা ওলাব পৰা নাই, মই মোবাইল দি শ্বুট কৰি আছোঁ, বাট বহুত দূৰৰ পৰা শ্বুট কৰি আছোঁ। চ' তেতিয়া কি হ'ল, এদিন ওৱান ফাইন ডে' মই ৰাতিপুৱা যেতিয়া মই ওলালোঁ, মই ওলোৱাৰ পিছত কি হ'ল, মই ৱাক কৰি থাকোঁতে মই এজন মানুহ দেখা পালোঁ, যোনে গ্ৰুপ অফ ফৰেনাৰ্ছ লৈ পেলাই মানে ৱাক কৰি আছিল, ফটো ৱৰ্কশ্বপ টাইপ হৈ আছিল। আৰু হি ৱাজ নান আদাৰ দেন মিষ্টাৰ বিনীত বৰা। চ' তেওঁক যেতিয়া দেখা পালোঁ, তেওঁক দেখা পোৱাৰ পিছত মোৰ মাইণ্ডত এটা কথা আহিলে যে মই এতিয়া ফটোগ্ৰাফী নকৰোঁ, মই মোবাইল চোবাইল চব পকেটত ভৰাই দিলোঁ। আৰু মই ভাবিলোঁ যে মই এতিয়া এই মানুহজনক ফ'ল' কৰিম আৰু মই চাম যে এই মানুহজনে কেনেকৈ শ্বুট কৰে, কেনেকৈ এপ্ৰ'চ কৰে চিন এটা, আৰু কি ধৰণে ওচৰত যায়। চ' মই কি কৰিলোঁ, বঢ়িয়াকৈ একদম 2-2.5 ঘণ্টা মই তেওঁৰ পিছে তেওঁক ফ'ল' কৰিলোঁ। আৰু তেওঁক ফ'ল' কৰি পেলাই মই তেওঁক চালোঁ ক্ল'জলি যে তেওঁ কেনেকৈ কি কৰি আছে। চ' সেই বস্তুখিনিয়ে মোক বহুত বেছি কনফিডেঞ্চ দিলে। আৰু মই যে তাৰ নেক্সট ডে যেতিয়া মই ওলালোঁ, যেতিয়া মই ৰাতিপুৱা শ্বুট কৰিব ওলালোঁ, তেতিয়া মই বহুতখিনি কনফিডেঞ্চ পালোঁ। আৰু মই বহুত ভালকৈ মই ভাবিছোঁ যে মই তাৰ আগত যিখিনি শ্বুট কৰি আছিলোঁ তাতকৈ মই বহুত ভাল ফটো তুলিব পাৰিলোঁ। চ' এতিয়া নেক্সট মই আপোনালোকক কিছুমান ফটো দেখাম, আৰু সেই ফটোখিনি চাই আপোনালোকে গম পাব যে মই প্ৰথমতে কেনেকৈ শ্বুট কৰি আছিলোঁ, আৰু তাৰপিছত মই এই চিনটো হোৱাৰ পিছত মই কেনেকৈ শ্বুট কৰিলোঁ। আৰু সেইখিনি হোৱাৰ পিছত মই তাৰপিছত আপোনালোকৰ লগত টিপছখিনি শ্বেয়াৰ কৰিম। প্ৰথমতে ফটোখিনি আপোনালোকে চাই লওক। চ' দেখিলে আপোনালোকে ফটোখিনি। চ' এতিয়া ভিডিঅ'টোৰ যোনটো মেইন টপিক আছিল টিপছ। চ' টিপছকেইটালৈ আহোঁ। প্ৰথম টিপটো হৈছে, যোনটো মই আপোনালোকক আগৰ ভিডিঅ'টোতো কৈছিলোঁ, যে ইউজ এ স্মল কেমেৰা। চ' স্মল কেমেৰা ইউজ কৰিলে কি হয়, যে আমাক মানুহে ছাছপিশ্যন নকৰে এজ ইন, যদি আমি সৰু কেমেৰা বা মোবাইল ফোন যদি লৈ পেলাই শ্বুট কৰোঁ, তেতিয়াহ'লে আমি চিনটোত মানে সোমাই যাব পাৰোঁ, ঘূলি মেলি যাব পাৰোঁ, আৰু শ্বুট কৰি থাকিলে মানুহে ইমান ন'টিছ নকৰে। এনেকুৱা কৰিলোঁ বোলে আমি এতিয়া ডাঙৰ কেমেৰা এখন ডাঙৰ জুম লেন্স লৈ গৈছোঁ, তেতিয়াহ'লেতো চবে অবভিয়াছলি দেখি পেলাইতো ভাবিবই ন যে কোন এজন আহিছে, কিহৰ ফটো বা তুলি আছে, কি বা কৰি আছে। চ' সেই ছাছপিশ্যন নহ'বলৈ ইউজ এ স্মল কেমেৰা। চ' সেইটো হ'ল ফাৰ্ষ্ট টিপ। চ' এতিয়া 2 নম্বৰ টিপটোলৈ আহোঁ, যে শ্বুট এট টুৰিষ্ট প্লেচেছ বাট প্লেচেছ হুইচ আৰ ন'ন টু ইউ। চ' টুৰিষ্ট প্লেচেছ বুলি ক'লে কি হয়, যে টুৰিষ্ট প্লেচটো এনেকুৱা এটা জেগা
য'ত তাৰমানে বহুত মানুহ থাকে বহুত টুৰিষ্ট ফুৰিবলৈ আহে চাবলৈ আহে আৰু চবৰে হাতত এটা না এটা কেমেৰা বা মোবাইল ফোন থাকে জেগাটোৰ ফটো তুলি থাকে বা চেলফি তুলি থাকে তো তেনেকুৱা জেগাত যেতিয়া আপোনালোকে যায় তো তেনেকুৱা জেগাত গ'লে আপোনালোকক খুব কম মানুহে ন'টিছ কৰিব বা ভাবিব যে আন এজন আমাৰ নিচিনা টুৰিষ্ট হয় আহিছে ফটো তুলি আছে এইটো এটা বহুত মানে একদম মাইণ্ডত ৰাখিব লগা কথা যে ফাৰ্ষ্ট যেতিয়া আপোনালোকে ষ্টাৰ্ট কৰিব এনেকুৱা টুৰিষ্ট প্লেচৰ পৰা ষ্টাৰ্ট কৰিব বা এনেকুৱা এটা জেগাৰ পৰা ষ্টাৰ্ট কৰিব যোনখিনি জেগাত আপোনালোকে চিনি পায় বা আপোনাক সেই জেগাখিনি মানুহে চিনি পায় চ' ঘৰৰ ওচৰে পাজৰে যেনেকুৱা চ' সেইটো টিপ আপোনালোকে মনত ৰাখিব চ' এতিয়া থাৰ্ড টিপটোলৈ আহোঁ থাৰ্ড টিপটো অকণমান ফানি হয় বাট সেইটো মানে আপোনালোকে শুনিলে ভাবিব কি কৈ আছে চ' থাৰ্ড টিপটো হ'ল যে এক্ট লাইক এ ডাম্প অৰ এ ফুল চ' এইটো মই কিহৰ কাৰণে কৈছোঁ যেতিয়া আপুনি এনেকুৱা জেগা এটাত যাব ফটো তুলিবলৈ আৰু তেতিয়া কি হ'ব যে আপোনালোকে যদি এনেকুৱা এক্ট কৰে যে আপুনি প্ৰথম কেমেৰা এটা কিনিছে আৰু একো নাজানে শ্বুট কৰিব প্ৰথমবাৰ কেমেৰাটো লৈ পেলাই ওলাই আহিছে চ' মানে এনেকুৱা এক্ট কৰিব যে আপুনি ইমান একো নাজানে ফটোগ্ৰাফীৰ বিষয়ে একো নাজানে শিকি আছে ত' তেনেকুৱা কৰিলে কি হ'ব মানুহে যদিও আপোনাক ন'টিছ কৰে তেতিয়াহ'লে ষ্টিল মানুহে ভাবিব যে নাই এনেকুৱা শিকি আছে চাগে বা কিবা কৰি আছে বা পাৰা নাই এনেকুৱা চ' সেইটো মানে কেনেকৈ কৰিব পাৰে যে আপুনি ফটোখন তুলি পেলাই এনেকুৱা দেখালে যে কেমেৰাটোৰ ছেটিংছ মিলা নাই বা কিবা এনেকুৱা হয় এনেকৈ এক্ট কৰিব ফেচিয়েল ৰিয়েকশ্যন দি এনেকুৱা এক্ট কৰিব বা এনেকুৱা কৰিব যে ফটোখন তুলিছে বা পাৰা নাই চ' এনেকুৱা অলপ ফুল বা ডাম টাইপ এক্ট কৰিব চ' এই বস্তুটোৱে বহুত হেল্প কৰে কিন্তু আৰু এতিয়া লাষ্ট পইণ্টটোলৈ আহোঁ চ' লাষ্ট পইণ্টটো হ'ল যোনটো মই আগতেও কৈছিলোঁ যে শ্বুট মোৰ এণ্ড মোৰ চ' এইখিনি পইণ্ট আপোনালোকে মনত ৰখাৰ পিছত যদি আপোনালোকে শ্বুট কমকৈ কৰে বা শ্বুট নকৰে তেতিয়াহ'লে আপোনালোকৰ সেই ভয়টো কেতিয়াও নাযাব তো যিমান আপুনি ফিল্ডত যাব যিমানবাৰ বেছিকৈ শ্বুট কৰিব যিমান ৰেগুলাৰলি শ্বুট কৰিব সেই ভয়টো অট'মেটিক কমি আহিব তো এই বস্তুটো মানে এনেকুৱা ধৰণৰ যেনেকৈ গাড়ী এখন চলাব শিকিলে আমি প্ৰথম এদিন দুদিন ভয় লাগে বা প্ৰথম এসপ্তাহ ভয় লাগে কিন্তু যেতিয়া আমি ৰেগুলাৰলি চলাই থাকোঁ তেতিয়া আমি ৰাস্তাত একদম কমফৰ্টেবল হৈ যাওঁ চলাবলৈ চ' চিমিলাৰলি এইটো বস্তু ইয়াতো মানে এপ্লাই হয় চ' মই ছাজেষ্ট কৰিম যে উইকত মিনিমাম এবাৰ হ'লেও আপোনালোকে ওলাই যাওক এনেকুৱা দিন লৈ লওক বা ছানডে লৈ লওক মৰ্ণিং 1 ঘণ্টা আপোনালোকে ডেডিকেট কৰক চ' তেতিয়াহ'লে যদি উইকত এদিন যায় তেতিয়াহ'লে মাহত আপুনি 4বাৰ যাব চ' যদি মাহত 4বাৰকৈ যায় তেতিয়াহ'লে আপোনালোকৰ প্ৰেক্টিছটো আহি থাকিলে মানে অন ফিল্ড যেতিয়া আপোনালোকে কৰি থাকিব তেতিয়া ভয়টো অট'মেটিকেলি কমি আহিব বা যদি বেছি টাইম আছে তেতিয়াহ'লে উইকত 2বাৰকৈ যাওক চ' মুঠতে কথাটো এইটোৱে হ'ল যে যিমানে যোনে যি টিপছ নকওক কিয় ময়ো যি নকওক কিয় আপোনালোকে গৈ পেলাই অন ফিল্ড কৰিবই লাগিব চ' লাষ্ট টিপটো এইটো চ' আশা কৰিলোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে যদি এই ভিডিঅ'টো ভাল লাগিলে আৰু যদি কিবা ইনফৰ্মেটিভ পালে আপোনালোকে ভিডিঅ'টো তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰিব পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে আপোনাৰ চাৰ্কেলৰ মাজত আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে মই এনেকুৱা নতুন আৰু ইম্পৰ্টেণ্ট টপিক্সৰ ওপৰত ভিডিঅ' লৈ আহি থাকিম চ' আৰু ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব পাৰে মোৰ ইনষ্টাগ্ৰাম আইডিটো হৈছে @Hirokjyoti Pathak তাত মই ৰেগুলাৰলি ষ্ট্ৰীট ফটোগ্ৰাফী পিকচাৰ্ছ প'ষ্ট কৰি থাকোঁ ত' তাতো আপোনালোকে মোক ফ'ল' কৰিব পাৰে আমি কানেক্ট কৰিব পাৰিম চ' তেতিয়াহ'লে নেক্সট ভিডিঅ'ত আপোনালোকক চবকে আকৌ এবাৰ লগ পাম চ' আনটিল দেন কিপ শ্বুটিং বাই